কিছু মূৰ্খ যাদা মূৰ্খ মাৰকাৰ কিছু ব্যক্তিয়ে কব জাহানৰ কোনো ব্যক্তি গলে তাত ছয়তান আহে নেকি মই কা ছয়তান আহে কৈছে আমি মৰিলে কবৰৰ শয়তান নাহে এইটো তেখেতে মোক কলে তেখেতৰ উত্তৰ মই এনেকৈ দিলো যে আপোনালোকে মৰিলে ছয়তান নাহিবও পাৰে কাৰণ শয়তানে মনে মনে ভাবি আছে যে মোতকে ডাঙৰ শয়তান ইয়াত শুই আছে

আপোনালোকৰ সন্মুখত বিষয়বস্তুটো হ'ল বিভিন্ন এলেকাৰ পৰা বিভিন্ন জেগাৰ পৰা মোৰ ওচৰত ফোন আহিছে জেহজৰ আলোচনাত জামাহঁতৰ মানুহবিলাকে মফন কৰাৰ পিছত কবৰত আজান দিয়ে এইটো চৰিয়ত মতে কিমান দূৰ গ্ৰহণযোগ্য আৰু চৰিয়ত মতে এই আমলটো কিমান দুৰ্বৈধ এই সম্পৰ্কে কিছু কুৰাণ হাদীজ ভিত্তিত আপুনি আলোচনা কৰিব একাংশ আলি মোলামা চিৰিক বেদাত হাৰাম বুলি এনেকুৱা কিবা ফটোৱা দিছে সেই সম্পৰ্কে মই আপোনালোকৰ সন্মুখত আজি এই বিশেষ ভিডিঅ'টো কৰিবৰ কাৰণে যত্ন কৰি আছোঁ আপোনালোকে নাটানি ভিডিঅ'টো শেষলৈকে চাব যেতিয়া মেজিত দফন কৰা হয় দফন কৰাৰ পিছত যেতিয়া মুনকাৰ নকিৰে আহি সেই মুৰ্দাক প্ৰশ্ন সোধে তেতিয়া চইতানে সেই মুৰ্দাক বিভিন্ন চলে কুশলে হে বান্দাক বেহকাব এটা চেষ্টা করে আর এই কথাষার মানে কোয়া নাই নাবাদিরুল উসুল তিন নম্বর খন্ড দুশো সাতাইশ নম্বর মাজত লেখা আছে এদা সুইল আল মাইয়িতু মার রাব্বুকা তারা আলাইহি শাইতান ফি সুরাতিন ইলা ইলা নাফসিহি আয়ান রাব্বুকা ফাহাদি ফিতনাতুন আযীমা নাবাদিরুল উসুল নামের গ্রন্থত লেখা আছে এদা সুইল আল যেতিয়া মুৰ্দাক প্ৰশ্ন কৰা হয় মোৰ ৰবুকা তোমাৰ ৰভ গুণ তেতিয়া চয়তানে তাক তাৰ পৰা তাৰ ধ্যান নষ্ট কৰি ফালুৰি কটাই বেলেগ এটা চাইডত লৈ যাব খোজে তাৰ অলপ চয়তান্তানে এটা নিৰ্দিষ্ট এটা চুৰতিশ তিয়াৰ কৰি তাক বেহঁকাব চেষ্টা কৰে আৰু শয়তানো নিজৰ ফালে ইংগিত কৰি ইচাৰা কৰি কয় হে বান্দা তুমি কৈ দিয়া নজুবিল্লা না ৰবুকা মই তোমাৰ ৰভ এক আৰু হাদ্লাহাম এই বিষয়ে কৈছে ৰচুল নামৰ কিতাপৰ মাজতে আছে আৰু এনেকুৱা বিভিন্ন হাদিছত আছে আপোনালোকে জানে শৈতানের পর যাতে কবরত ফেতনা করিব নয় শৈতানে কবরত যাতে শৈতানে ভেজাল করিব নয় সেই কারণে আল্লাহ রসুল সাল্লাহ আলিয়াল্লাম শৈতানের পরা পানা খুজিব দিছে যাতে আল্লাহ কবরত শৈতানের ফেতনার পর মাহফুজ রাখে এই শিক্ষা কিন্তু রসুল্লাহ সাল্লাহ আলিয়াল্লাম আমাকে দিছে এই নবাদুল উসুল নামৰ গন্থত এই একে পৃষ্ঠার মাজত লিখা আছে ফালাউল্লাম ইয়াকুন হুনাকা সাবিলুন মাকান আলিয়াদ

সেই মানুহজনক এটা চোৰত এখতিয়াৰ কৰি নিৰ্দিষ্ট এটা চোৰত এখতিয়াৰ কৰি মানুহজনক এটা ফালৰি কটাই বেলেগ এটা চাইডত লৈ শুদ্ধ উত্তৰ যাতে সি দিব নোৱাৰে আৰু ছয়তানৰ কথা যাতে নৱজুবলা কৈ দিয়ে এইটো এটা ছয়তানে এটা চেষ্টা চলায় এইখিনি আলোচনা যদি আপোনালোকে বুজি পাইছে এতিয়া দ্বিতীয় আলোচনা মুছলিম শ্বৰীফৰ পৰা দ্বিতীয় দুটা এটা মুছলিম শ্বৰীফ আৰু এটা আবুদৰ শ্বৰীফৰ পৰা দুটা হাদীচ আপোনালোকে শুনক নিজে আপোনালোকে গম পাই যাব যে কিমান দূৰ কবৰত আজান দিয়া বৈদ মুছলিম শ্বৰীফ এক নম্বৰ খণ্ড দুশ একানব্বৈ নম্বৰ পৃষ্ঠাৰ মাজত আছে ইজা আজানো আদ বাৰতান যেতিয়া মুৱাজিনে আজান দিয়ে তেতিয়া ছয়তান হাৱা হাৰিজ কৰি পলায় এটা হাদীচ আবুদাবৰ শ্বৰীফ এশ চৌব্বিশ নম্বৰ পৃষ্ঠাত আৰু এটা হাদিছ আছে আনহাবি হুৰে আল্লাহ তালা আনো

দুটা বস্তু আমি কনফাৰ্ম হ'লোঁ এটা চোৱাল জবাবৰ সময়ত কবৰৰ ছয় টান আহে দ্বিতীয় আমি বুজি পালোঁ যে আজান দিয়াৰ লগে লগে ছয় টান পলাই যায় এই দুটা আলোচনা যদি আপোনালোকে বুজি পাইছে এই দুটা আলোচনাৰ জৰিয়তে আমি এইখিনি এতিয়া ৰিজাল্ট আমি এইখিনি ওলাব পাৰোঁ যে কবৰৰ ছয় টান আহে আহি তাক ভেকাব চেষ্টা কৰে আৰু আজান দিলে ছয় টান পলায় তো মাইত দফন কৰাৰ পিছত যেতিয়া আজান দিয়া হব সেই আজানৰ আৱাজ শুনি চয়তান তাৰ পৰা পলাই গুচি যাব আৰু সেই বান্দাজন যদি নিক বান্দা হয় সেই বান্দাজন আলাৰ সেই বান্দাজনে ফেৰেষ্টাৰ সেই প্ৰশ্নৰ উত্তৰ দি বান্দাজন জান্নী হব পাৰিব দ্বিতীয় আলোচনা হজৰত

तस्बीह पडिले सहाबा पे सबहना तबीला আমিও बहु दिघल तस्बीह पाठ करिलो सुम्मा कबरा तार पिसत अग रसुल्ला सल्लल्लाहु अलैहि वसल्लम तकबीर करे फकब्बरना আমিও तकबीर पडिलो फकीला या रसूलल्लाह तार पिसत आमि हुदिलो या रसूलल्लाह लिमा सबहता सुम्मा कबरता किहर कारण आपने तस्बीह पडिले किहोर कारण आपने तकबीर कले कला लकद तदायाका अला हादिह अलब्दिसாலிह कब्रहु हत्ता फराज হুল্লাহ আল্লাহ রাসুলে কয় এই যে নেক বান্দার কারণে কবর একেবারে একেবারে কবর একেবারে টং হয়ে গৈছিলে ছুটি হয়ে গইছিললে মই তাকবীর দিয়া মই তাসবিহ পড়া আল্লাহ রাব্বুল আলামিন তার কবর কুশাদা করে দিছে বহল বানাই দিছে সুবহানাল্লাহি ওয়া হামদি সুবহানাল্লাহ তো তাকবীর পড়া দফন করার পিছত তাকবীর কোয়া তাসবিহ পড়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পড়র পড়া প্রমাণ আছে আর আযানত কি হয় আযানত আল্লাহ আকবার আল্লাহু আকবার আল্লাহু আকবার অল্লাহ আকবার

জুই লাগে তেতিয়া হাদিচত আছে যে যেতিয়া যদি কোনোবা দেশত বা কোনোবা ঘৰত কোনোবা গাঁৱত যদি জুই লাগে তেতিয়া তকবিৰ দিব লাগে বা আজান দিব লাগে আলমা আলম আজমাদ আঠ নম্বৰ খণ্ডত দুশ আঠানব্বৈ নম্বৰ পৃষ্ঠাৰ মাজত লিখা আছে আল্লাহে কৈছে তোমালোকে জুই নুমু তকবিৰৰ স অর্থাৎ জুই লাগিলে তোমালোকে বেশি বেশি তকবির পড়িবা জুই নমি যাব ইয়ার তসি মুল্লা আলী কারি রহমতুল্লাহ আলাই মিরকাত এক নম্বর খন্ড তিনশ ত্রিশ নম্বর পৃষ্ঠাত লিখেছে আত তকবির ইলাহি এই তকবির হল আল্লাহর গদব আল্লাহর গদব শান্তি করার কারণে এই তকবির ওয়ালি হাদা ওয়ারাদা ইস্তেহবাব তকবির ইন দা রুইয়াতিল ইন দা রুইয়াতিল হারিক সেই কারণে তকবির কুয়া মুস্তাব হয় যেতিয়া অগ্নি দেখি পোৱা যায় যেতিয়া আগ দেখি পোৱা যায় যেতিয়া আগ কোনোবা জেগাত বা কোনোবা ঘৰত লাগে তেতিয়া কি কৰা হয় তকবিৰ দিয়া হয় কাৰণ যাতে আল্লাৰ গজব নৰম হয় আল্লাৰ ৰহমত যাতে গজবৰ ওপৰত চবকত কৰে সেইকাৰণে তকবিৰ দিয়া হয় আৰু এটা স্বাৱলীমান দুই নম্বৰ খণ্ড বাষষ্ঠি নম্বৰ পৃষ্ঠাৰ মাজত আৰু এটা হাদিছ আছে আল্লাহ ৰস্লা কয় মামিন আনজা মিন আজাবল্লাহিমিনিকির আল্লাহ সাল্লাল্লাহু আলাইহি আসাল্লামে কয় আল্লাহর জিকিরতক কোনো বস্তু নাই বস্তু নাই আজাব নাইকিয়া আল্লাহর আল্লা জিকিরতকে ডাঙর বস্তু নাই যু আযাব আজাব নাইকিয়া করিব অর্থাৎ আযাব আজাব নাইকিয়া করা বস্তু সবতকে ডাঙর বস্তু হল আল্লাহর জিকির আর আজানত কি করা হয় আল্লাহর জিকিরে হয় আল্লাহর শাহাদাত হয় সাল্লাল্লাহু আলাইহি আসাল্লামর শাহাদত হয় তো যিয়ে নহওক এইখিনি আলোচনাৰ জৰিয়তে আমি কিছু বস্তু গম পালোঁ সেইবিলাক বস্তু হ'ল যে মৈয়ে দফন কৰাৰ পিছত তকবিৰ পৰিব লাগে ৰসুল্লাই নিজে তকবিৰ পৰিছিলে আৰু আজান দিলে শৈতান পলাই চয়তান যিহেতুকে আহে সেইকাৰণে আজান দিয়াৰ লগে লগে চয়তান পলায় তো আল্টিমেটলি এইটো কথা হ'বই যেতিয়া কবৰত সেইবাংদাৰ চোৱালৰ জবাবৰ সময়ত শইতান আহিব যেতিয়া আজান কোৱা হয় তেতিয়াহে শয়তান কি হৈ যাব পলাই যাব এতিয়া কিছু মূৰ্খ যাদা মূৰ্খ মাৰকাৰ কিছু ব্যক্তিয়ে ক'ব জাহানু চুন্ন জামাতৰ কোনো ব্যক্তি এ দুনিয়াৰ পৰা গ'লে তাত ছয়তান আহে নেকি মই কা আহে ছয়তান আহে এইটো ৰসুল্ল চাল্লামে কৈছে বহুত দিন আগত মোক এজনে প্ৰশ্ন কৰিলে হুজুৰ আপোনালোকে কবৰত আজান দিয়ে কাৰণ মই ক'লো যে কবৰত আজান এইকাৰণে দিয়া হয় চোৱালৰ জৱাবৰ সময়ত ছয়তান আহে আৰু আজান দিলে ছয়তান পলায় তেতিয়া সেইজনে ক'লে অ আপোনালোকে চুন্নী মানুহ মৰিলে কবৰৰ ছয়তান আহে আমি মৰিলে কবৰৰ ছয়তান নাহে এইটো তেখেতে মোক ক'লে তেখেতৰ উত্তৰ মই এনেকৈ দিলোঁ যে আপোনালোকে মৰিলে ছয়তান নাহিবও পাৰে কাৰণ ছয়তানে মনে মনে ভাবি আছে যে মুঠকে ডাঙৰ ছয়তান ইয়াত খুই আছে মুঠকে ডাঙৰ বদমাছ নবীৰ দশ দুশ্মন ইয়াত শুই আছে মই যোৱাৰটো কোনো দৰকাৰ নাই তাত হেড মাষ্টৰ আছে আকৌ সৰু মাষ্টৰ গৈ কি দৰকাৰ তেনেকৈ মই উত্তৰটো দিছিলোঁ যিয়ে নহওক এই যিখিনি আলোচনা কৰিলো এইখিনি আলোচনাৰ জৰিয়তে এইখিনিয়ে কব পাৰি যে কবৰত আজান দিয়া মুস্তাহাব কবৰত আজান দিয়া মুস্তাহ হয় ভাল কৰ্ম হয় সেই মুৰ্দাৰ কি হয় ফাইদা হয় ত আৰু কিছু ব্যক্তিসকলে কব খোজে আল্লাম আবিদিন শ্বামী ৰহমতুল্লাই কবৰৰ আজান চুন্নত বুলি কোৱা নাই তেখেতে অলা ইয়া চুন্নু বুলি কৈছে চুন্নত বুলি কোৱা নাই ত' ঠিক আছে এইটো মই মানি লৈছো আল্লামীমত বুলি কোৱা নাই মই কলো চুন্ন বুলি নোকোৱা মানে এইটো হাৰাম নহয় কোনো কিতাপত কোনো বস্তু যদি চুন্নত বুলি লিখা নাথাকে যদি লিখা হয় যে এইটো চুন্নত নহয় তে ইয়াৰ অৰ্থ এইটো নহয় যে এইটো হৰাম চুন্নত নহয় মুস্তাব হব পাৰে ভাল কৰ্ম হব পাৰে জায়জ হব পাৰে আৰু এটা কথা শেষত কৈ দিওঁ এটা বস্তু নাযায় হাৰাম বেদাত কবলৈ হলে দলিল লাগিব দলিলে চাৰি লাগিব আপোনালোকৰ কামত লৈকে চেলেঞ্জ থাকিলে এটা হাদীচ দেখাই দিয়ক যিটো হাদীচত লিখা আছে কবৰত আজান দিব নোৱাৰি এটা কিতাপৰ হাৱালা ৰেফাৰেঞ্চ দি আপোনালোকে এবাৰত পেচ কৰে যাত লিখা আছে যে কবৰত আজান দিয়ে হাৰম হয় তেনেকুৱা ফিগাৰ কোনো এবাৰত দেখাওক কেতিয়াও নোৱাৰে এটা ভাল কৰ্ম যদি হৈ আছে হব দিয়ক মোৰদাৰ যদি ফাইদা হৈ আছে হ'ব দিয়ক যিহেতুকে যেতিয়া মানুহ মৰি যায় সেইজন বেচাহাৰা হৈ যায় আমাৰ সেইটো কৰ্তব্য সেই মানুহজনক আজাবৰ পৰা আমি বচাই ৰাখিব পাৰো আমি কেনেকে সেই মানুহজনক সহায় কৰিব পাৰো যিয়ে নহওক বন্ধুসকল এইখিনি আলোচনা কৰিলো বেছি বহল ভিত্তিত নকৰিলো আৰু ইনচা আল্লাহ আৰু যদি কিবা এই বিষয়ে জানিব লগা আছে আপোনালোকে আৰু বিভিন্ন আহ আৰু যদি কিবা জানিব লগা আছে বা আৰু বিভিন্ন আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে আপোনালোকে পোন মোৰ হোৱাটছএপত চেণ্ড কৰিব পাৰে ইনশা আল্লাহ তালা যিমান দূৰ পৰা যায় কুৰণ হাদিছ মোতাবিক উত্তৰ দিয়াৰ চেষ্টা কৰা যাব